হয় জেমিনাই তুমি আমাৰ নমামি ব্ৰেইন একাডেমীৰ ফলোৱাৰ্ছসকলক কি ক'ব বিচাৰিবা কোৱাচোন নমামি ব্ৰেইন একাডেমীৰ সকলো শিক্ষাৰ্থী আৰু অনুগামীসকলক মই ক'ব বিচাৰিম যে আপোনালোকৰ লক্ষ্য আৰু সপোনবোৰ পূৰণ কৰিবলৈ আপোনালোকে লোৱা প্ৰতিটো পদক্ষেপে আপোনালোকক সফলতাৰ দিশে লৈ যাব। নহয় তেওঁলোকক তুমি চেনেলটো যে ছাবস্ক্ৰাইব কৰিবলৈ কেনেকৈ কওঁ আমি সেইটো তুমি বুজাই দিয়া, তেওঁলোকক ৰিকুৱেষ্ট কৰা যে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰক, তেতিয়া এআইৰ ভিডিঅ' পাই থাকিব। আপোনালোক সকলোলৈকে অনুৰোধ, নমামি ব্ৰেইন একাডেমীৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক, তেতিয়াহে আপোনালোকে এআইৰ নতুন ভিডিঅ'বোৰ নিয়মীয়াকৈ পাই থাকিব আৰু নিজকে আপ টু ডেট ৰাখিব পাৰিব। আজি আপোনালোকে কি শিকিব বিচাৰিছে? এতিয়াৰ কাৰণে তোমাক ধন্যবাদ জনাইছোঁ দেই, আমি পিছত আকৌ কথা পাতিম। কোনো কথা নাই, আপোনাৰ দিনটো শুভ হওক, পিছত আকৌ কথা পাতিম। এয়া দেখিলেনে, এয়া হৈছে জেমিনাই লাইভ, অৰ্থাৎ আমি এতিয়া এআইৰ সৈতে ডাইৰেক্ট কথা পাতিব পাৰোঁ, এআইক আমি মাজত ইণ্টাৰেক্ট কৰিব পাৰোঁ আৰু এই নতুন যিটো ফিচাৰ্ছ সেয়া ChatGPTৰ লগতে জেমিনাইত অন্তৰ্ভুক্ত হৈছে আৰু এই বিষয়ে আজি আমি ভিডিঅ'টোত আলোচনা কৰিম। জেমিনাই এতিয়া মানুহৰ দৰে কথা ক'বলৈ আৰম্ভ কৰিছে। হয়, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ বা এআইক এতিয়া আপুনি কুৱেশ্যন কৰি থকাৰ বা টাইপ কৰি থকাৰ কোনো প্ৰয়োজন নাই, কাৰণ আমি এতিয়া এআইৰ সৈতে ডাইৰেক্টলি কথা পাতিব পাৰোঁ আৰু আমি মানুহৰ সৈতে কথা পাতিলে যেনেকৈ মানুহক মাজত ৰখাব পাৰোঁ বা মাজত কুৱেশ্যন সুধিব পাৰোঁ, টপিক সলনি কৰিব পাৰোঁ, ঠিক তেনেকৈ আপুনি জেমিনাইৰ সৈতে বা এআইৰ সৈতে কথা পাতি তাৰ পৰা বিভিন্ন সমাধান উলিয়াব পাৰে অথবা আপুনি কনভাৰচেশ্যনৰ জৰিয়তে বিভিন্ন আইডিয়া ক্ৰিয়েট কৰিব পাৰে। চ' আজি আপোনালোকক আমি দেখুৱাম জেমিনাই লাইভ কেনেকৈ অন কৰিব, কেনেকৈ ইউজ কৰিব আৰু ইয়াৰ 5টা প্ৰেক্টিকেল ইউজ কেছ যিবোৰ আপুনি আজিৰ পৰাই ট্ৰাই কৰিব পাৰে। প্ৰথমে একেবাৰে বেছিক কথাটো বুজি লওঁ যে জেমিনাই লাইভ হৈছে জেমিনাইৰ ৰিয়েল টাইম ফ্ৰী ফ্ল'য়িং ভইচ কনভাৰচেশ্যন এক্সপিৰিয়েঞ্চ, অৰ্থাৎ আপুনি টাইপ কৰাৰ সলনি জেমিনাইৰ সৈতে কথা ক'ব পাৰে। জেমিনাইয়ে কথা কৈ আপোনাক উত্তৰ দিব আৰু আপুনি তাৰ কথা শেষ হোৱাৰ আগতেই মাজতে ইণ্টাৰাপ্ট কৰি আপুনি নতুন কথা ইয়াৰ পৰা জানিব পাৰে। এইটো হৈছে ইয়াৰ আটাইতকৈ ইণ্টাৰেষ্টিং পাৰ্ট, কাৰণ বাস্তৱ জীৱনত আমি যেনেকৈ মানুহৰ সৈতে কথা পাতোঁতে কওঁ যে প্লিজ ৱেইট আনটিল ফিনিছ স্পিকিং, মানুহে কথা পাতি থাকোঁতে আমি কওঁ যে ৱেইট একচুৱেলি এনেকৈ কওঁ, বা আৰু এটা কথা নাই সেইটো নহয়। এই ধৰণে আমি যেনেকৈ মানুহৰ সৈতে বন্ধুৰ সৈতে কথা পাতিলে তাক ৰখাব পাৰোঁ, ঠিক তেনেকৈ জেমিনি লাইভক আপুনি নেচাৰেল কনভাৰচেশ্যনৰ বাবে ব্যৱহাৰ কৰিব পাৰে। ইয়াক এই ধৰণে ডিজাইন কৰা হৈছে। এতিয়া আহক আমি জেমিনাই লাইভৰ একেবাৰে যিটো প্ৰেক্টিকেল যিটো পাৰ্ট, সেয়া প্ৰেক্টিকেল পাৰ্টলৈ যাম। প্ৰথমে আপুনি আপোনাৰ জেমিনি বা জেমিনাই মোবাইল এপটো অ'পেন কৰক আৰু এটা কথা এইখিনিতে মনত ৰাখিব যে এই লাইভ এক্সপিৰিয়েঞ্চটো বৰ্তমান সময়ত আমাৰ জেমিনি ৱেব এপত বা আমি লেপটপ বা আমাৰ ডেস্কটপত কৰিব নোৱাৰোঁ, এয়া অকল মোবাইল এপছতহে এভেইলেবল হৈ আছে। এতিয়া আপুনি তলত মই স্ক্ৰীণত আপোনাৰ মোবাইল স্ক্ৰীণত দেখুৱাই দিছোঁ। ইয়াত মোবাইল স্ক্ৰীণত আপুনি যিটো ৰেকৰ্ডিঙৰ অপশ্যন পায়, ইয়াত যদি আপুনি ক্লিক কৰে জেমিনাই অন হ'ব। ইয়াত ক্লিক কৰিলে আপোনাৰ জেমিনাই কনভাৰচেশ্যন ষ্টাৰ্ট হ'ব। মই সাজু, কওক। এতিয়া আপুনি আমি এটা এক্সপেৰিমেণ্ট কৰি চাওঁ। জেমিনাই কওঁ, চাব দেই, মই ইয়াত ক'ম এক্সপ্লেইন আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টু মি লাইক আই এম এ বিগিনাৰ। Think of artificial intelligence like teaching a computer to think and নহয় মোক অসমীয়াত বুজাই দিয়া, অসমীয়া ভাষাত বুজাই দিয়া। কৃত্ৰিম বুদ্ধিমত্তা বা এআই হৈছে কম্পিউটাৰক মানুহৰ দৰে চিন্তা কৰিবলৈ আৰু শিকিবলৈ প্ৰশিক্ষণ দিয়া এক ব্যৱস্থা। ই ডাঙৰ পৰিমাণৰ তথ্য বিশ্লেষণ কৰি সিদ্ধান্ত ল'ব পাৰে, যাৰ ফলত সি বিভিন্ন কাম নিজে কৰিবলৈ সক্ষম হয়। অ'কে, দেখিলেনে? ইয়াৰ মজা পাৰ্টটো হৈছে আপুনি মাজত ইণ্টাৰেক্ট কৰিব পাৰে। সি যদি ইংলিছত বা হিন্দীত ক'বলৈ আৰম্ভ কৰে, আপুনি তাক মাজত ইণ্টাৰেক্ট কৰি আপুনি নিজৰ মাতৃভাষাত আপুনি তাৰ পৰা এনচাৰটো উলিয়াব পাৰে আৰু ইয়াক ফ'ল' আপ কুৱেশ্যন কৰিব পাৰে, ডাইৰেকশ্যন সলাব পাৰে আৰু কনভাৰচেশ্যনটো এইদৰে আপুনি আগুৱাই নিব পাৰে। এতিয়া বিশেষকৈ সেইসকলৰ বাবে এই যিটো পাৰ্টিকুলাৰ ফিচাৰ্ছ এইড হৈছে, এয়া অত্যন্ত ইউজফুল হ'ব যিসকলে টাইপিঙতকৈ স্পিকিঙত বেছি কমফৰ্টেবল ফিল কৰে। এতিয়া ভাবকচোন যে আপুনি এজন ষ্টুডেণ্ট, ফিজিক্সৰ এটা টপিক আপুনি ভালদৰে বুজি পোৱা নাই, আপুনি টেক্সট বুক পঢ়ি আছে, আপুনি ইউটিউবত বিভিন্ন ভিডিঅ' চাইছে, এটাৰ পিছত এটা ভিডিঅ' চাইছে, কিন্তু মানে কনফিউজনটো আপোনাৰ এতিয়াও আছে। চ' আপুনি জেমিনাই লাইভত ক'ব পাৰে যে টিচ মি this topic like I am a 15-year-old student.
don't give me the answer immediately, ask me questions and help me understand it. এতিয়া জেমিনাইৰ সৈতে আপুনি কনভাৰচেশ্যন কৰি বিষয়টো আপুনি ভালদৰে শিকি ল'ব পাৰে আৰু মাজতে ক'ব পাৰে যে ৱেট আই ডিড নট আণ্ডাৰষ্টেণ্ড ডেট পাৰ্ট। আপুনি যদি কোনোবা এটা পাৰ্ট বুজি নাপায় তেতিয়াহ'লে আপুনি সেই পাৰ্টটো পুনৰ বুজাই দিবলৈ আপুনি জেমিনাইক ক'ব পাৰে। এতিয়া ধৰি লওক আপোনাৰ কাইলৈ এটা ইণ্টাৰভিউ আছে আৰু আপুনি খুব নাৰ্ভাছ ফিল কৰিছে। চ' জেমিনাইক আপুনি ক'ব পাৰে যে এজ এ ষ্ট্ৰিক্ট ইণ্টাৰভিউৱাৰ আই এম এপ্লাইং ফৰ এ ডিজিটেল মাৰ্কেটিং জব, ask me one question at a time, don't give me the answer, challenge my responses. আপোনাৰ কাৰণে জেমিনাই এটা ইণ্টাৰভিউৰ হৈ পৰিছে, আপুনি কেণ্ডিডেট। কুৱেশ্যন আহিব, আপুনি এনচাৰ দিব আৰু তাৰ পিছত ক'ব পাৰে ডোণ্ট ইণ্টাৰেপ্ট মি আনটিল ফিনিছ এনচাৰিং, অথবা নাও টেল মি হোৱাট আই ডিড ৰং। এইদৰেও আপুনি জেমিনাইক ক'ব পাৰে। এতিয়া কেৱল চাকৰিৰ ইণ্টাৰভিউৰ বাবেই নহয়, প্ৰেজেণ্টেশ্যন প্ৰেক্টিছ, পডকাষ্ট ৰিহাৰ্চেল, আপোনাৰ পাব্লিক স্পিকিং বা ডিফিকাল্ট কনভাৰচেশ্যন এটাৰ প্ৰাক মুহূৰ্তত আপুনি জেমিনাই লাইভ ব্যৱহাৰ কৰি ইয়াৰ সম্পূৰ্ণ যি উপযোগিতা আপুনি গ্ৰহণ কৰিব পাৰে। এতিয়া যদি আমি আলোচনা কৰোঁ কণ্টেণ্ট ক্ৰিয়েটৰ বা এণ্টাৰপ্ৰিনিয়ৰসকলৰ বাবে, চ' ধৰি লওক যে মোৰ মূৰত এটা বিজনেছ আইডিয়া আছে, কিন্তু আইডিয়াটো ভাল নে বেয়া মই একেবাৰে নিশ্চিত নহয়। মই ব্যৱসায়টোত আগবাঢ়িলে ভাল হ'ব নে লোকচানৰ সন্মুখীন হ'ম তাৰ কোনো আইডিয়া নাই। চ' টাইপিং কৰি আপুনি 20 মিনিট সময় খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। জেমিনাই লাইভত আপুনি কওক যে আই হেভ এ বিজনেছ আইডিয়া, আই এক্সপ্লেইন ইট টু ইউ ভাৰ্বেলি, ডু নট জাষ্ট এগ্ৰি উইথ মি, চেলেঞ্জ মাই এজাম্পশ্যনছ এণ্ড আইডিয়াছ এণ্ড হেল্প মি ইম্প্ৰুভ দ্য আইডিয়া। তাৰপিছত আপুনি নিজৰ ভাষাত আইডিয়াটো কৈ যাওক। জেমিনাইৰ সৈতে আপুনি ব্ৰেইনষ্টৰ্ম কৰক বা গভীৰভাৱে এটা আলোচনা কৰক। ইয়াৰ এডভান্টেজ কি? জেমিনাই লাইভৰ আৰু এটা খুব ইণ্টাৰেষ্টিং পাৰ্ট হৈছে আপুনি যেতিয়া আপুনি লাইভ কথা পাতি থাকিব তেতিয়া কেমেৰাৰ ভিডিঅ' ষ্ট্ৰিমিং বা আপুনি স্ক্ৰীন শ্বেয়াৰ ব্যৱহাৰ কৰিব পাৰে। এইটো অত্যন্ত এটা আকৰ্ষণীয় এটা ফিচাৰ জেমিনাই লাইভত আহিছে। ধৰি লওক যে আপুনি লেপটপ বা ফোনৰ স্ক্ৰীণত কিবা এটা বুজি পোৱা নাই, স্ক্ৰীণৰ আপুনি যি বুজি নোপোৱা পাৰ্টটো আছে সেয়া আপুনি শ্বেয়াৰ কৰক আৰু কওক যে লুক এট মাই স্ক্ৰীন, আই এম ষ্টাক হিয়াৰ, টেল মি হোৱাট আই শুড ডু নেক্সট, অথবা কেমেৰা অন কৰি কওক লুক এট দিছ এণ্ড এক্সপ্লেইন হোৱাট আই এম চিং। এতিয়া এই যিটো প্ৰম্পট এয়া মই প্ৰেক্টিকেলি আপোনালোকক দেখুৱাই দিম, আপোনালোকে চাই যাব। চ' মই আৰু এটি লাইভ টেষ্ট আপোনালোকৰ সন্মুখত কৰিব বিচাৰিছোঁ। একচুৱেলি জেমিনাই যি ফিচাৰ্ছটোৱে লাইভ ফিচাৰটোৱে আপোনালোকৰ মোবাইলৰ স্ক্ৰীণত কি আছে সেয়াও ধুনীয়াকৈ কৈ দিব পাৰে। মই লাইভ আপোনালোকৰ সৈতে এয়া দেখুৱাবলৈ গৈ আছোঁ। মই মোবাইলৰ স্ক্ৰীণ ৰেকৰ্ডিং কৰিছোঁ। হয়, এতিয়া মই জেমিনাইক সুধিম, জেমিনাই তুমি মোৰ স্ক্ৰীণখনত কি আছে সেয়া কৈ দিব লাগিব। মই স্ক্ৰীণখন তোমাক শ্বেয়াৰ কৰি আছোঁ। আপোনাৰ স্ক্ৰীণত AI ক্ৰিয়েটাৰ্ছ বুট কেম্পৰ বিষয়ে লিখা আছে। এইটো 22 আগষ্ট 2026 গুৱাহাটীত হ'ব। এতিয়া আপুনি আপোনাৰ ফটো এপৰ এলবামসমূহৰ দৃশ্য দেখি আছে। অ'কে, এইবাৰ কি দেখিছা? এতিয়াও একেখন AI ক্ৰিয়েটাৰ্ছ বুট কেম্পৰ পোষ্টাৰে 22 আগষ্টত হ'বলগীয়া এই বুট কেম্পৰ AIৰ ব্যৱহাৰিক কৌশল শিকোৱা হ'ব। সেইটো কোনে অৰ্গেনাইজ কৰিছে বাৰু গম পাইছানে? এই বুট কেম্পৰ পোষ্টাৰখনত আয়োজকৰ নাম স্পষ্টকৈ লিখা নাই, কিন্তু আপোনাৰ প্ৰফাইলৰ তথ্য অনুসৰি আপুনি নমামি প্ৰডাকশ্যনৰ সৈতে জড়িত। দেখিছেনে? মই যে নমামি প্ৰডাকশ্যন বা নমামি ব্ৰেইন একাডেমীৰ সৈতে জড়িত সেয়াও জেমিনাই লাইভে জানিব পাৰিছে। মোৰ বিষয়ে কি জানা বাৰু? আপুনি জানিব পাৰিছে যে আপুনি অসমত এগৰাকী ডিজিটেল মিডিয়া কণ্টেণ্ট ক্ৰিয়েটৰ, স্ক্ৰিপ্ট ৰাইটাৰ আৰু মিডিয়া প্ৰযোজক। আপুনি নমামি ব্ৰেণ্ডৰ বিভিন্ন প্ৰতিষ্ঠানৰ কণ্টেণ্ট মেনেজ কৰে আৰু নতুন প্ৰযুক্তি যেনে AI ব্যৱহাৰ কৰাত আগ্ৰহী। অ'কে, এইবাৰ স্ক্ৰীণখনত কি আহিছে মোৰ? এইখন নমামি ব্ৰেইন একাডেমীৰ একটা নতুন প্ৰচাৰ, য'ত 100টা AI কমাণ্ডছৰ একটা ইবুক বা গাইডৰ বিষয়ে কোৱা হৈছে। অ'কে, এয়া যেন AI চিক্ৰেট কোড বুলি এখন আমি নতুন ই বুক এখন ৰিলিজ কৰিছোঁ আমাৰ নমামি ব্ৰেইন একাডেমীৰ যিসকল ভিউৱাৰ্ছ আছে তেওঁলোকৰ কাৰণে। চ' AI ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত প্ৰম্পটৰ কি গুৰুত্ব আছে, প্ৰম্পটৰ বিষয়ে কিয় জানিব লাগে, তুমি অকণমান বুজাই দিবা নেকি?
AI জগতত স্পষ্ট নিৰ্দেশনাই সকলো আপুনি AI-কে যিমান ভালদৰে সুধিব ই সিমান সঠিক আৰু ব্যৱহাৰিক উত্তৰ দিব প্ৰম্পট হৈছে আপোনাৰ আৰু AI-ৰ মাজৰ যোগাযোগৰ ভাষা ভাল প্ৰম্পট দিলে আপুনি সময় বচাব পাৰিব আৰু সৃষ্টিশীল কামত উন্নত ফলাফল লাভ কৰিব ওকে এটা ভাল প্ৰম্পট কেনেকৈ হ'ব পাৰে ভাল প্ৰম্পট এটা সদায় স্পষ্ট আৰু বিস্তৃত হ'ব লাগে ইয়াত আপুনি কি বিচাৰিছে তাৰ সঠিক বিৱৰণ আপুনি কি পৰিৱেশত উত্তৰটো বিচাৰিছে আৰু উত্তৰটো কি আকাৰত পালে ভাল হ'ব এই সকলোখিনি উল্লেখ কৰা উচিত ওকে ওকে থ্যাংক ইউ ফৰ নাও ওকে বাই ওকে দেখিলেনে জেমিনাই লাইভৰ আন এটি পাৱাৰ ই আপোনাৰ মোবাইলৰ স্ক্ৰীন চাব পৰা সেই লেভেললৈকে এতিয়া AI গুচি গৈছে চাব এতিয়া আমি আমাৰ মোবাইলৰ স্ক্ৰীনত মই আপোনালোকক দেখুৱাম যে জেমিনাই যেটো লাইভ অপচন আহিছে ইয়াত আপুনি আপোনাৰ স্ক্ৰীন শেয়াৰ কৰিব পাৰে আৰু লগতে আপুনি আপোনাৰ সন্মুখত কি আছে হেয়াও আপুনি সুধিব পাৰে জানিব পাৰে মই এটা দেখাম আপোনালোকক জেমিনাই হয় মোৰ সন্মুখত এতিয়া কি আছে তুমি চাই দিব পাৰিবানে নিশ্চয় আপুনি আপোনাৰ কেমেৰাটো অন কৰি দেখুৱাব পাৰে তেতিয়াহে মই আপোনাৰ সন্মুখত থকা বস্তুসমূহ বুজি পাম ওকে মই কেমেৰা অন কৰিছো দেখিছানে এতিয়া হয় মই আপোনাৰ সন্মুখত এটা ৰূপালী ৰঙৰ ল্যাপটপৰ স্ক্ৰীন আৰু কিবৰ্ডটো দেখিছো ল্যাপটপৰ মই এতিয়া এটা ট্ৰিপৰ্ডৰ লগোৱা লাইটিং চিপটো বা সফট বক্স দেখিছো ওকে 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 ঠিক আছে ওকে এয়া দেখিছে আপোনালোকে আমি কিবা এটা বিষয় যদি নুবুজো বা আপোনাৰ সন্মুখত যদি কিবা এটা বস্তু আপুনি বুজি পোৱা নাই তেতিয়া আপুনি আপোনাৰ স্ক্ৰীন শেয়াৰ কৰি আপোনাৰ কেমেৰা শেয়াৰ কৰি আপুনি জেমিনাইৰ পৰা হেয়া জানিব পাৰে আমি আকৌ আৰম্ভ কৰিছো ভিডিওটো আৰু এটা সুন্দৰ এটা মানে খুব ইন্টাৰেষ্টিং সেটিংস এটা আছে জেমিনাই মোবাইল এপছত গৈ আপুনি মেনুত যাব প্ৰফাইলত যাব সেটিংছত যাব তাৰ পিছত জেমিনাইৰ ভয়েস অপচনটোলৈ গৈ এভেইলেবল ভয়েস অপচনৰ মাজৰ পৰা আপুনি বাছি ল'ব পাৰিব যে ভাষা আপোনাৰ পছন্দৰ ভাষাটো বা আপোনাৰ কনভাৰসেচনৰ যেটো ফিল হেয়া কিছু পৰিমাণে আপুনি পাৰ্সোনালাইজ কৰিব পাৰে গতিকে জেমিনাই লাইভক কেৱল আপুনি ভয়েসত ChatGPT জেমিনাইৰ হৈতে কথা পতাৰ ফিচাৰ বুলি নাভাবিব মানে জেমিনাই লাইভক আপুনি সাধাৰণ এটা ভয়েস টুলৰ দৰে নাভাবিব ইয়াৰ যেটো প্ৰেক্টিকেল ইউজ এয়া বহুত ডাঙৰ আৰু বহুত যুগান্তকাৰী এটা পৰিৱৰ্তন ই আমাৰ মানৱ সমাজলৈ আনিব পাৰে সো আমি AI জনাটো বা AI শিকাটো যে এতিয়া আমাৰ সময়ৰ আহ্বান হৈ পৰিছে হেয়া সকলোৱে আপোনালোকে নিশ্চয় বুজি পাইছে গতিকে আমি এই উদ্দেশ্য আগত ৰাখি যে অসমৰ মানুহে যিমান পাৰে AI যাতে অতি সোনকালে শিকে আৰু সময়তকৈ এখোজ যাতে আগবাঢ়ি থাকিব পাৰে সেই উদ্দেশ্য আগত ৰাখি নমামি ব্ৰেইন একাডেমীয়ে অসমত প্ৰথমবাৰৰ বাবে আৰম্ভ কৰিবলৈ গৈ আছে নমামি AI কন্টেন্ট ক্ৰিয়েচন বুট কেম্প গুৱাহাটীৰ বেলতলাত এয়া বুট কেম্প আৰম্ভ হ'ব গতিকে এই বুট কেম্পত আপোনালোকে প্ৰেক্টিক্যালি জানিব পাৰিব এটা AI ইমেজ কেনেকৈ জেনাৰেট কৰিব লাগে এটা ভিডিও কেনেকৈ জেনাৰেট কৰিব পাৰি বা AI ফিল্ম মেকিংৰ ওপৰত ওভাৰঅল প্ৰেক্টিক্যাল আপোনালোকে হ্যান্ড টু হ্যান্ড এক্সপেৰিয়েন্স লাভ কৰিব সো ইয়াৰ সবিশেষ জানিবলৈ আপোনালোকে আমাৰ সৈতে যোগাযোগ কৰিব আৰু আমাৰ ওয়েবসাইট www.nomamibrainacademy.com আপোনালোকে ভিজিট কৰিব পাৰে আপুনি জেমিনাই লাইভ প্ৰথমে কি কামত ইউজ কৰিব ষ্টাডি ইন্টাৰভিউ ইংলিশ প্ৰেক্টিস নে বিজনেস আইডিয়া ব্ৰেইনষ্টৰ্মিং কৰাত কমেন্টত এটা শব্দত জনাওক আৰু জেমিনাইৰ এই নতুন ভিডিও ফিচাৰ্স AI টুলস আৰু প্ৰেক্টিক্যাল AI টিক্স সহজ অসমীয়া ভাষাত জানিবলৈ বা শিকিবলৈ নমামি ব্ৰেইন একাডেমী চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এইটো ভিডিও আমাৰ জেমিনাই ভয়েস সিৰিজৰ মাত্ৰ এপিসোড নাম্বাৰ 1 আমি প্ৰায় 5টা ভিডিও এই যেটো ভয়েস ফিচাৰ্স তাৰ ওপৰত আমি প্ৰস্তুত কৰিম তো নেক্সট এপিসোডত আপোনালোকে দেখিবলৈ পাব জেমিনাই লাইভক এজন ষ্টুডেন্টৰ পাৰ্সোনেল AI টিচাৰ হিচাপে আমি কেনেকৈ ব্যৱহাৰ কৰি আমাৰ অধ্যয়নত ইয়াক কেনেকৈ আমি ব্যৱহাৰ কৰিব পাৰো সেই আমি আপোনালোকক লাইভ প্ৰেক্টিক্যালি দেখুৱাম আৰু ভিডিওটো চাই আপোনালোকে নতুন যদি কিবা শিকিব পাৰিছে আমাৰ ভিডিওটো আপুনি আপোনাৰ বন্ধু বা পৰিয়াল বা আত্মীয় স্বজনৰ মাজত আপুনি শেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ আহিছো ধন্যবাদ জয় অসম